হ'ল জলকীয়া লৈছোঁ। এতিয়া জলকীয়াখিনি ৰ'দত অকণমান সময় দিছোঁ। তাৰ পাছত আমি জলকীয়াবিলাক বেছিয়ে সৰু সৰুকৈ কাটি দিম। বগা সৰিয়হ, আমি বগা সৰিয়হখিনি মিক্সিত পিচি লৈছোঁ। এনেকৈ এতিয়া জলকীয়াখিনি আমি মছলাবিলাক ঢালি দিম। এয়া হালধি এচামুচ লৈছোঁ, নিমখ আধা চামুচতে দিছোঁ, এয়া বগা সৰিয়হ, আমি বগা সৰিয়হ দুচামুচ দিছোঁ। এইখিনি এতিয়া আমি ভালদৰে এনেকৈ মিক্স কৰি ল'ম। মিক্স কৰা হৈ যোৱাৰ পিছত আমি আকৌ কেইটামান পাঁচফোৰণ, কলা জিৰা এইবিলাক দি দিছোঁ। এই আচাৰখিনি মছলাৰ লগত যেনেকৈ মিক্স কৰিছোঁ, মিক্স কৰাৰ পিছত আমি গৰম তেল ঠাণ্ডা কৰি ইয়াত অলপ ঢালি দিছোঁ।